রেডি রেডি স্যার, আচ্ছা না রেডি লগত পেন পেন রেডি পেপার আছে? আছে স্যার, আছে স্যার। আচ্ছা ওকে, সো প্রথম কথা, ওয়েলকাম টু এডুইট, ওয়েলকাম টু দিস জুম সেশন, ও সরি, ওয়েলকাম টু দিস গুগল মিট লাইভ সেশন। ওকে, তো প্রথম কথা, কংগ্রেচুলেশনস তোমালোক গোটেইখিনি আমার ক্লাস কেমিস্ট্রি টেস্টর লিডার বোর্ড টপ ফাইভত আছা গোটেইকেইজন। আৰু এটা বস্তু ভাল হৈছে কি, তাৰে যিমান কেইজনে দিছিলে টপ ফাইভত আমাৰ মেজৰিটি এডুৱেটৰ ছাবস্ক্ৰাইবাৰ যে আছা, তোমালোক 1, 2, 3, 4, 5 ছজনৰ ভিতৰত 5 জন আমাৰ এডুৱেটৰ ছাবস্ক্ৰাইবাৰে হয়, তো এইটো আমাৰ কাৰণে বহুত ভাল খবৰ। আৰু তোমালোককো বহুত বহুত কংগ্ৰেচুলেশ্যনছ, পাৰিছা তোমালোকে এক্সামটো দিব কাৰণে। থ্যাংক ইউ স্যার। ঠিক আছে, তো এতিয়া এণ্ড লগতে আমাৰ যোনখিনি ভিউৱাৰ্ছ আছে, যোনখিনি চাই আছা, যোনখিনি আমাৰ নন ছাবস্ক্ৰাইবাৰ্ছ আছা, তোমালোককো ৱেলকাম এই ছেশ্যনটোত। যিমান পাৰা তোমালোকে এই ছেশ্যনটোৰ পৰা যি যি প্ৰডাক্টিভ পাব পাৰা তোমালোকে ল'বলৈ ট্ৰাই কৰা, ঠিক আছে? আৰু যদি এনেকৈ লাইভ ছেশ্যনটোত যদি আমাৰ লগত আহিব বিচাৰিছা, মোৰ লগত যদি কথা পাতিব বিচাৰিছা, দেন ছাবস্ক্ৰিপশ্যনটো লোৱা, লিডাৰ বৰ্ডৰ আগতে আহা, প্ৰথম কথা টপ কৰা, দেন কল কৰা, দেন লিডাৰ বৰ্ডত আহা, ঠিক আছে? দেন আমি এনেকৈ লাইভ কথা পাতিম। অ'কে, এতিয়া ছেকেণ্ড কথা, তোমালোকৰ এটা কথা কওঁ, এটো সবে ভালকে গুটেকেটা অলমোস্ট সব ভিডিওস ইতালকে কভার করা হল নে চাইছানে? আচ্ছা স্যার, সিলেবাস গুলো চাইছো? সিলেবাস মানে তোমালকে ইয়া করা দেই, পাড়া পরিশ্রমে সিলেবাসত থাকক না থাকক গুটেখিনি পড়িবলে ট্রাই করা, কারণ সময় তো বহাই দিলে তো। আচ্ছা, বুঝে পাইছানে গুটেকেটা? আচ্ছা পাইছো, গম পাইছা, কারণ টাইম তো বহাই দিলে, এনে আগতে বেলেগ আছিলে, তোমার সময় নাছিলে, সিলেবাস খন পুরা নাইকিয়া করলে, এটা তো মেলেকে সময় দি দিছে তো। কার ঘর মুরগি মাতি আছে? মুরগি কার ঘর মাতি আছে বুঝি পনে? কার ঘর, কার ঘর মুরগি মাতি আছে? আমার ঘর মুরগি, এটো কাবার কাবার মুরগি মাতি, কার ঘর নাই নাকি? মোর কানতে বাজি আছে নাকি মুরগি? অনুসের ঘর মুরগি সুকি আছে নাকি? মুরগি তো সিওরা নাই স্যার, সিওরা নাই, মুরগি তো আছে, এই তোমার মুরগি এটো মানে। ওকে, সো বেসিক্যালি এটা কথা কোয়া যে তোমালকে এডুৱেটৰ ভিডিঅ'জ খিনি তো চাই আছা, তো ভিডিঅ'জ খিনি চাই পেলাই গোটেই কনসেপ্ট খিনি ক্লিয়াৰ হৈছে নে নাই সেইটো কথা কোৱা, মানে ভিডিঅ'জ চাই পেলাই কথা খিনি বুজি পাইছা নে নাই সেইটো কথা কোৱা গোটেই কেইটাই, এটা এটাকে সুধিম, ঠিক আছে? ফার্স্ট বিপাশা কোৱা, তে পাইছো, পাইছা অলমোস্ট গোটেই খিনি সোৱা কভাৰ হৈছে নে নাই? সে কেমিষ্ট্ৰি লব আছে, কিয় বাকি আছে ইয়া লৈ? সে পৰীক্ষা চলি আছে, আৰু ম্যাথস, আৰু ম্যাথস আৰু ইংলিছ তো? সে ইংলিছ তো প্ৰায় হৈছে, কিন্তু ম্যাথস তো ভালকৈ হোৱা নাই। ম্যাথস কমপ্লিট করা, ম্যাথস তো বহুত আছে ন, তোমার ভিডিওস বহুত আছে তো ম্যাথস, ম্যাথস গুটি যিমান পাৰা এখিনি কমপ্লিট করা, ঠিক আছে? ওকে স্যার। আর বাকি দেবরাজ, হয় স্যার সাইসু, গুটিখিনি হৈছে ন? অনুসিয়া স্যার, কেমিস্ট্রি তেনেকে ইমান সোয়া নাই, মানে কে কেমিস্ট্রি বহুত পাৰা নাই, কেমিস্ট্রি একেবাৰে নোৱাৰা নহয়, মানে এক্সাম চলি আছিলে তাৰ কাৰণে সাবলে পৰা নাই ইমান ভালদৰে। এক্সাম শেষ হ'লনে নাই? এক্সাম নাই, এতিয়া লাগে খতম নাই হোৱা, মাজে মাজে লৈ আছে। না যিমান পৰা ভিডিওস খিনি চাই, মানে যেহেতু ইমান বঢ়িয়া বস্তু তোমালোকৰ হাতত আছে, গতিকে গোটেই ভিডিওস খিনি চাই কমপ্লিট কৰা আকৌ। বুজি পাইছা, চেষ্টা কৰা, তোমাক নেক্সট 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 যেতিয়া লিডাৰ বৰ্ডত আহিবা আকৌ, কিন্তু মই তোমাক এইটো কথাই সুধিম কমপ্লিট হৈছে নাই। বুজি পাইছা? বিতুপন, আমাৰ ভিডিঅ' খিনি চাই হৈছে, আৰু কি নাম আছে, পদার্থ বিজ্ঞানের তিনটা মান টপিক স্যার আজকে ডক্টর দিছিল, সেই তিনটা টপিক নাই, আর জীব বিজ্ঞানের হয় না, জীব বিজ্ঞান কমপ্লিট কমপ্লিট করে যাম, আর কবিন কইছে নাই স্যার, ভিডিও খানি চাইছো স্যার, কিন্তু স্যার থিওরি খানি মান ভালো বুঝা। ওকে বারো, ঠিক আছে কবিন, বাকি ভিডিওস খানি ক্লিয়ার হইছে গুটে? ভিডিও বিলাক বুঝি পাইছো স্যার। ওকে ওকে, তো চোৱা কিবা প্ৰব্লেম থাকিলে, আৰু এতিয়া গম পাইছা, এতিয়া গোটেইখিনি টেষ্টে হৈ থাকিব, একফালৰ পৰা গোটেই টেষ্ট কণ্টিনিউছলি হৈ থাকিব, ঠিক আছে? তো অবভিয়াছলি তোমালোকে যিহেতু এইটো ভাল কৰিছা, আশা কৰিছোঁ নেক্সট এক্সামো তোমালোকৰ ভাল হয়, এণ্ড দেন যেতিয়া কিবা ভিডিঅ'জৰ ৰিলেটেড প্ৰব্লেম থাকে লগালগ ইয়াতে মানে বস্তুটো অপেনলি কৈ দিবা, ঠিক আছে? কিবা প্ৰব্লেম থাকিলে জনাই দিবা, ঠিক আছে? বুজি পাইছা সবে? পাইছো স্যার, কাৰণ কেনেকুৱা হয় ন, মানে ধৰা এটা ভিডিঅ' চাইছোঁ, এতিয়া মই চাই যোনটো বস্তু বুজি পাওঁ হয়তো তুমি চাই বুজি নাপাবও পাৰা, গম পাইছা? তো সেনেকুৱা হোৱাটো একো নতুন কথা নহয়, ঠিক আছে? তো এনেকুৱা যদি ইছ্যুজ আছে লগালগ আমাক, আমাৰ লগত ডিৰেক্টলি সেই কথাটো ক'বা যে এইটো ভিডিঅ' অকণমান বুজি পোৱা নাই, ইয়াতে এইটো এইটো কনচেপ্ট মই ধৰিব পৰা নাই, তো যদি পাৰা পৰিশ্ৰমে, যদি ইফ ইট ইজ পচিবল দেন কৰি দিয়াটো ভাল, ঠিক আছে? গোটেইখিনিয়ে এইটো কথা জনাই দিবা, হ'ব হ'ব ছাৰ, হা এইটো লাষ্ট কৰিবলগীয়া একো নাই, এতিয়া যিহেতু আমি ইটো সিটোকে লগ পাই আছোঁ, গতিকে লাষ্ট কৰিবলগীয়া নাই, গোটেইখিনি ক্লিয়াৰলি কৈ দিবা, হ'ব? ছাৰ মই কেমেৰা বুজি পাইছা ক্লিয়াৰ?
কোয়া ফিজিক্সৰ ডাউট আছিল ওকে আজকে আজকে ডাউট তাতে ডাউটটো পোষ্ট কৰিছা ওকে কৰিছো মানে কি কি আছিল ডাউটটো স্যার বিদ্যুৎ বিদ্যুৎ সেটটো কৰিছ ওকে ঠিক আছে মই আমাৰ ফিজিক্সৰ ৰাজীৱ স্যারক মই কথাটো কৈ দিম ঠিক আছে হয় স্যার রাজীব স্যার তোমাক নোটিফাই কৰি দিব একো ইস্যুজ নাই তো গতি রাজীব স্যার যদি আপুনি চাই আছে বিপাশৰ ডাউট আছে প্লিজ সলভ কৰক জলদি জলদি ফিজিক্সৰ স্যার মই তিনিটামান টপিকৰ ওপৰত ভালকৈ বুজি পোৱা নাই ভিডিঅ' চাইছোঁ ভিডিঅ'খিনিও বুজি পোৱা নাই ভিডিঅ'খিনি বুজি পায় নেকি কি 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 টপিক মই আজকে ডাউট দিছিলোঁ আচ্ছা ৰাজীৱ স্যারৰ লগত এবাৰ কথাটো পাতি দিম ৰাজীৱ স্যারে হয়তো তোমাক ডাইৰেক্টলি কথা পাতিব তোমাৰ লগত ডাইৰেক্টলি কন্টেক্ট কৰিব অৰ এলস ডাইৰেক্টলি আজকে ডাউটত তোমাক এনসার দি দিব ঠিক আছে তার উপর ভিত্তি করে তুমি প্র্যাকটিস টেস্ট কুইজ এই গুটেখিনি আমার করিব পারে যিমান ফিচার আছে ইউজ করিব পারে কিন্তু ভিডিওটো এটো মেইন বুঝে পাইছা বাকি দেবরাজ তারে মোর আধুনিক পদাবিত শ্রেণীভাজন চ্যাপ্টারটোর 5.3.2 টপিকটো অলপ পেয়েছে টপিকটো কি আছিল এটো কোয়া মোর লগত এটা কিতাপখন নাই মানে আধুনিক পদাবিত তালিকাত মূলৰ ধৰ্মৰ পৰিৱৰ্তনৰ প্ৰৱণতা আচ্ছা তাতে প্ৰবলেম কিনি আছিল ন হয় ঠিক আছে তোমাৰ মই টপিকটো মেনশ্যন কৰি দিছো মই এটা ইউনিভার্সেল ভিডিও এটোৰ ওপৰত বনাই দিম ঠিক আছে এটা প্ৰপৰলি মানে যোনটো তোমাৰ সেই যোনটো টপিকটো তুমি কৈছা তাৰ ওপৰত এটা মই প্ৰপৰ ভিডিও এটা বনাই পেলাই মই ইউটিউবত পাব্লিছ কৰি দিম ঠিক আছে ওকে আই থিংক এটো প্ৰবলেম বেলেগৰ থাকিব চাগে এই যোনটো ট্ৰেণ্ডছ ইন মডাৰ্ণ প্ৰেডিক্টেবল পাৰ্টটো আছে ওকে কবিন কিবা ডাউটছ জানো কেমিষ্ট্ৰি আছিল কোৱা মই কেমিষ্ট্ৰি টিচাৰ হয় ভাবিছা নেকি স্যার মো কার্বন আর ইয়া যোগ এই লেসন তো অল্প টান পাইছে এটা টান পাইছে হয়েছে ওকে কার্বন তার কিবা স্পেসিফিক টপিক আছে যদি কোয়া মানে যেটা মই ভিডিও বনাই দিব পারো কেনুকা কিবা এটা কোয়া স্যার হোমোগনিয়া শ্রেণী অল্প বুঝাই দিব হোমোগনিয়া শ্রেণী মানে হোমোলোগাস সিরিজ ন হয়েছে ওকে ঠিক আছে যোগ রাসায়নিক ধর্ম রাসায়নিক ধর্ম রাসায়নিক ধর্ম পার্ট টু এবাৰ সিলেবাসৰ পৰা উঠাই দিয়া গৈছিল নেকি ও নাই যোৱা ন ঠিক আছে বাৰু একেটা টপিক মই লৈ লৈছোঁ এটা হৈছে তোমাৰ আধুনিক পৰ্যাবৃত্ত তালিকাৰ যোনটো ধৰ্মখিনি আছিলে এটা হৈছে তোমাৰ সমগণীয় সিৰিজটো আৰু এটা তোমাৰ ৰাসায়নিক ধৰ্ম একেটা টপিক মই পাৰ্টিকুলাৰলি লৈ ল'ম বাৰু আৰু কিবা কাৰ্বন যিটো চেপ্টাৰ আছে তাৰে জাৰণ তাৰপিছত যোগাত্মক বিক্ৰিয়া আৰু প্ৰতিস্থাপন বিক্ৰিয়া সেইটোৱেতো কেমি সেইটোৱেতো ৰাসায়নিক ধৰ্ম ঠিক আছে সেইটো মই লৈ লৈছোঁ আৰু অনুসিয়া কিবা কেমিষ্ট্ৰিৰ পাৰ্টিকুলাৰ ডাউট কিবা টপিকত কোনটো পাৰ্টটো ধৰিব পৰা নাই মানে
মূলৰ সেইটো ব্যাহাৰ্ধটো কেনেকৈ চেঞ্জ হ'ব, সেইটো ওপৰত মানে অলপ মানে পাতল লাগে। ওকে, তেতিয়াহ'লে তোমাৰতো ধাতু অধাতুৰ ওপৰত থাকিলে ন? বাকীকেইটা চেপ্টাৰ ক্লিয়াৰ হৈছে? হৈছে। ঠিক আছে, তেনেহ'লে মই ধাতু অধাতুৰ ওপৰতো এটা মই ৰাফ এটা মানে গোটেই ব্ৰিফ আইডিয়া দিব পৰাকৈ চামেৰি ভিডিঅ' টাইপ এটা মই বনাই দিম। ঠিক আছে, হ'ব। ওকে স্যার। ঠিক আছে, তো তোমাৰ মই সেইটো মই মাৰ্ক কৰি ল'লোঁ। কেমিকেল ৰিয়েকচন এণ্ড ইকুৱেশ্যনৰ কেনেকৈ কোৱেশ্যন আছে আমাৰলৈ পঠাইছিলোঁ। মই সলভ কৰিছোঁ নেকি? চোৱা নাই বৰ্তমানলৈকে মই। আজকে ডাউট? হয় স্যার। আজকে ডাউটত পঠাইছিলা নে ক'ত পঠাইছিলা? আজকে ডাউটত পঠাইছিলোঁ। আজকে ডাউটত পঠাইছিলা নেকি? মই চোৱা নাই। আৰু ইয়াতে যদি আমাৰ যোনখিনি নন ছাবস্ক্ৰাইবাৰ যোনখিনি চাই আছা, তোমালোকে ছাবস্ক্ৰিপশ্যন ল'লে এনেকৈ আমাৰ লগত ডিৰেক্টলি কথা পাতিব পাৰিবা। গতিকে যিমান জলদি পাৰা ছাবস্ক্ৰিপশ্যনটো লৈ লোৱা, চ' দে তোমালোকৰ পাৰ্চনেল ডাউটছখিনি আমাৰ লগত ডিৰেক্টলি এনেকৈ ডিছকাছ কৰিব পাৰিবা। ঠিক আছে, তুমি এক মিনিট ৰ'বা। এই মিথানলৰ যোনখিনি দিছা ন, মানে কাৰ্বন ডাই অক্সাইডৰ লগত যোনটো ৰিয়েকশ্যন দিছে সূৰ্যৰ পোহৰ, এইখিনি হয়তো ঠিকে আছে, এইটো কিতাপৰ পৰাইচোন লিখিছা? ঠিকে আছে, মই চাইছো বাৰু তোমাৰ কেইটা ঠিকে আছে, খালি কি হয় জানা, যেতিয়া মানে গোটেইকেইটাকে দেই গোটেইকেইটা এইটো বস্তু শুনি লোৱা। ঠিক আছে, এই যোনটো কোৱেশ্যনটো ক'লে এইটোত মানে চিম্পল কৈছে যে যোনটো তোমাৰ আমি যে স্ফটিকাবদ্ধ পানী যে আছিলে, ঠিক আছে শুনা পাইছা? অ'কে, সেই স্ফটিকাবদ্ধ জল যোনটো আছিলে, ত' সেনেকুৱা স্ফটিকাবদ্ধ জল অন্তৰ্ভুক্ত হৈ থকা যদি এটা তুমি যৌগ এটা বা যি বুলি কোৱা আৰু সেইটো বস্তুক যদি তুমি গৰম কৰা, তুমি যদি তাক যদি উতলাই দিয়া, তেতিয়াহ'লে কি হ'ব পাৰে? ত' স্বাভাৱিক কথা অভিয়াছলি প্ৰথমতে পানী মলিকুলখিনি প্ৰথমতে উৰি যাব, বুজি পাইছানে? সেইটো স্বাভাৱিক কথা। এতিয়া তুমি তাৰ ওপৰত পেৰাগ্ৰাফ এটা লিখিব পাৰা, ঠিক আছে, গোটেইকেইটাকে মই এইটো কথা কৈছোঁ দেই। বিতুপন ক'ত গ'ল? ঐ বাৰু ঠিক আছে, ত' কথাটো হৈছে কি, তোমালোকে যেতিয়াই এনেকুৱা কিবা এটা প্ৰশ্নৰ যেতিয়া উত্তৰ দিয়া, ঠিক আছে, কেমিষ্ট্ৰিত পাৰ্টিকুলাৰলি, তোমালোকে মেইনলি এটা বস্তু মনত ৰাখিবা, তুমি যিমানে পেৰাগ্ৰাফ নিলিখা কেলে সেইটো বস্তু ইমান মেটাৰ নকৰিব যদি তুমি কেমিকেল ৰিয়েকশ্যনটো তাত নিলিখা, বুজি পাইছানে? গম পাইছা? তুমি এতিয়া তাই এটা বিৰাট ধুনীয়া আনচাৰ লিখি দিছে, ঠিক আছে, লিখি পেলাই লাইক অলমষ্ট তোমাৰ মই ধৰি ল'ব পাৰোঁ যে আধা পেজ কভাৰ হৈ যাব সেই আনচাৰটো দি। সেইটোৱেতো কৈছোঁ, ত' তোমাৰ তোমাৰ অলমষ্ট এক পেজ কভাৰ হৈ যাব, কিন্তু তুমি কেমিকেল ৰিয়েকশ্যনকেইটা লিখিলে তুমি মাৰ্কছটো ডাইৰেক্ট পাবা মানে, বুজি পাইছানে গোটেইকেইটাই? যেতিয়া তোমালোকে কেমিষ্ট্ৰি যেতিয়া এনচাৰ এটা দিয়া ন, পাৰা পৰিশ্ৰমে এটা নৰ্মেল এটলিষ্ট বেচিক কেমিকেল ৰিয়েকশ্যন এটা হ'লেও লিখি দিবা, মানে দিছ প্লাছ দিছ গিভছ দিছ প্লাছ দিছ, বুজি পাইছা? বা দিছ বা তুমি তাই লৈছে ফেৰাছ ছালফেট, তো ফেৰাছ ছালফেট ডট ছেভেন এইচ টু অ' অন হিটিং গিভছ ফেৰাছ ছালফেট এফ ই টু অ' থ্ৰী এছ অ' টু এছ অ' থ্ৰী, এনেকৈ এটলিষ্ট ডাইৰেক্টলি তুমি মেইন পাৰ্টটো এটলিষ্ট মোক দিবা, কেমিকেল ৰিয়েকশ্যন এটা হ'লেও লিখিবা, গম পাইছা সবে? সেইটোৱে কৈছোঁ, তুমি যিমান নহয় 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 নেক্সট পেজৰ বস্তু নহয়, তোমাৰ মেইন প্ৰশ্নটো হৈছে কি, এইটো গৰম কৰিলে তোমাৰ কি হ'ব, বুজি পাইছানে? মেইন প্ৰশ্ন সেইটো। ত' তুমি প্ৰথমতে যদি কেমিকেল ৰিয়েকশ্যনটো লিখি থৈ দিয়া, তুমি মাৰ্কছটো তোমাৰ তোমাৰ ডাইৰেক্ট দিয়ে দিব, বুজি পাইছা গোটেইকেইটাই? বিতুপন ভিডিঅ'টো অন কৰা ছাৰ, মোৰ নেট কম আছে অলপ। তুমি তুমি কি ভাবিছা, ভিডিঅ'টো অফ কৰি থ'লে তোমাৰ নেট বাচিব বুলি ভাবিছা নেকি? যিকোনো যেতিয়া কি হয় এনেকুৱা যেতিয়া প্ৰশ্ন থাকিব, সদায় ৰিয়েকশ্যনটো লিখিব ট্ৰাই কৰিবা, গম পাইছা? তোমাৰ তুমি যেইটা ৰিয়েকশ্যন লিখা তুমি সিমানটা মাৰ্কছ পাবা, মানে তুমি যদি দুটা ৰিয়েকশ্যন দিব পাৰা, টু মাৰ্কছ তুমি ডাইৰেক্ট পাবা, এইফালে লাগিলে তুমি পাঁচ পেজে লিখি দিয়া, তুমি যদি মেইন ৰিয়েকশ্যনটো নিলিখা তুমি কিন্তু মাৰ্কছটো কিন্তু সেনেকৈ নাপাবা, বুজি পাইছানে সবে?
তো এটা বেসিক আইডিয়াটো হৈছে কি তোমাৰ মেইন আমাৰ তোমালোকৰ যোনখিনি তোমালোকে এনসার শীটখিনি দিছা এনসার শীটখিনি ভালে লিখিছা প্ৰথম মেজৰ প্ৰবলেম গোটেই কেছনৰ লগত মই পাইছো মেজৰ প্ৰবলেম হেণ্ডৰাইটিং ঠিক আছে হেণ্ডৰাইটিং বিৰাট বিৰাট ডাঙৰ ইছ্যু এটা আছে হেণ্ডৰাইটিং ঠিক আছে তো হেণ্ডৰাইটিঙৰ লগত এটা বিৰাট ডাঙৰ প্ৰবলেম এটা আছে গোটেই কেছনৰ হেণ্ডৰাইটিং দেৱৰাজৰ তো হেণ্ডৰাইটিং কিবাই দেৱৰাজ তোমাৰ হেণ্ডৰাইটিংটো কিবাই মানে কিবা আৰু সেইটো প্ৰথম কথা আখৰ ঠিক কৰিব লাগিব মাৰ্কছ তুমি আখৰতহে পাবা বুজি পাইছানে তোমাৰ পৰিচয়টো হৈছে তোমাৰ আখৰটো কাৰণ তোমাৰ কপিখন যোনে চেক কৰিব তেওঁটো তোমাক তেওঁ তোমাক চিনি নাপাব ন তোমাৰ তোমাৰ নামটো নেদেখে নহয় তেওঁ বুজি পাইছানে তেওঁ তোমাৰ আখৰটো চাই পেলাই তেওঁ ডাইৰেক্ট ডিচাইড কৰিব যে তোমাৰ আখৰটো যদি ভাল হৈছে তুমি মাৰ্কছ পাবা তোমাৰ আখৰটো যদি ভাল হোৱা নাই তুমি মাৰ্কছটো নোপোৱা চিধা চিধি কথা এইটো আখৰ ভাল হ'লে দেখা দেখিকে দুই তিনি মাৰ্ক এটা এক্সট্ৰা পায় বুজি পাইছা সবে হ্যাঁ আখরটো ভাল করিবা সবে আখরটো ভাল করিবা আখরটো দেবরাজে তো কিবা আখর লিখিছা বাকি তো সোয়ালি দুজনী তো আখর অলপ ভালে ঠিক আছে কবিনৰ হেণ্ডৰাইটিং ইজ ওকে ওকে আৰু সাব পাৰি আৰু ঠিক আছে কিন্তু দেবরাজৰ আখর বহুত বেয়া কম বেছা দেবরাজ হয় হয় আখরটো ঠিক করিবা ঠিক আছে এতিয়া সবে এটা পেন পেপার সবে লৈ লোৱা এটা কিছুমান নিয়ম কেটামান কৈ দিছো যেতিয়াই প্ৰশ্নকাকতত সদায় তিনিটা ধৰণৰ বা চাৰিটা ধৰণৰ প্ৰশ্ন আহে এক মাৰ্ক দুই মাৰ্ক তিনি মাৰ্ক পাঁচ মাৰ্ক গম পাইছা এক মাৰ্কৰ যেতিয়া প্ৰশ্ন কৰিব যদি প্ৰশ্নটোত এটাও শব্দতে এনচাৰ দিব পাৰি যে এইটো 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 কি হয় সকলোতকৈ বেছি নিনাদিগুণযুক্ত থকা ধাতুটো কি হয় বা সকলোতকৈ বেছি বিদ্যুৎ পৰিবাহী ধাতুটো কি হয় গম পাইছা যেতিয়া এনেকুৱা যেতিয়া প্ৰশ্ন থাকিব এক মাৰ্কৰ সদায় এটা প্ৰপাৰ এটা এটা লাইনত এনচাৰটো দি দিবা যে সকলোতকৈ বেছি সুপৰিবাহী বা সকলোতকৈ বেছি বিদ্যুৎ পৰিবাহী ধাতুটোৰ নাম হৈছে এইটো এইটো সদায় ওৱান ৱৰ্ড এনচাৰ নিদিবা গম পাইছানে মানে কথাটো এটাই যে মাৰ্কছ মাৰ্কছ কাটা অলপো চান্স নিদিবা বুজি পাইছা এতিয়া তোমালোকক আমি মাৰ্কছ দি দিছোঁ ন' ডাউট কিন্তু বৰ্ডত তোমালোকৰ মাৰ্কছ কাটি দিব বুজি পাইছা চবে পাইছা সবে অনুসৰিয়া বুজি পাইছা পাইছো ছাৰ ঠিক আছে ওৱান মাৰ্কৰ এনচাৰ এটা চিধা চিধি এক লাইন এটা লাইন বাছ তাতছে বেছি দৰকাৰ নাই এটা লাইনত ধুনীয়াকে লিখি দিবা ঠিক আছে নেক্সট তোমাৰ ওৱান মাৰ্কৰ এক মাৰ্কৰ আৰু এটা প্ৰশ্ন আহে কি ফিল ইন দা ব্লেংকছ খালী খালী ঠাই পূৰণ কৰা খালী ঠাই পূৰণ কৰিলেও সেই বাক্যটো সম্পূৰ্ণৰূপে লিখি দিবা এয়া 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 অমুক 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 য'ত ফিল ইন দা ব্লেংকছটো আছে তাতে আণ্ডাৰলাইন কৰি দিবা বুজি পাইছা যদি তোমাক এনেকে সুধি দিয়ে যে নিউলেণ্ডৰ কি কয় অস্ত্ৰক্ষুত্ৰ কোনে দিছে অস্ত্ৰক্ষুত্ৰ দিয়া মানুহজনৰ নাম কি তেতিয়াহ'লে তোমাৰ উত্তৰটো জন নিউলেণ্ড বুজি পাইছা তাতে তুমি নিউ লেন্স লিখি থৈ নহব বুজি পাইছা সবে ঠিক আছে তো গোটেইখিনি এইটো বস্তু মাৰ্ক কৰিবা এক মাৰ্কৰ এনচাৰ কেইটা কাটিবলৈ চান্স নিদিবা পাৰা পৰিশ্ৰমে এটা লাইন হলেও লিখি আহিবা এটা চেণ্টেঞ্চ হলেও লিখি আহিবা ঠিক আছে ঠিক আছে বাকী গোটেইখিনি এনচাৰখিনি অলমষ্ট কাৰেক্টে লিখিছা একো প্ৰব্লেম নাই য'ত য'ত কেমিকেল ৰিয়েকশ্যন দিব পাৰি কেমিকেল ৰিয়েকশ্যন দিবা যেনেকে এ জি চি এলৰ ৰিয়েকশ্যনটো সুধিছিলো আমি লিখিব এনচাৰ গোটেইখিনি ষ্টুডেণ্টছে লিখিব ইমান সময় টাইম পাইছে সকলোৱে এনচাৰ পাৰিব ইমান পঢ়িবলৈ সময় পাইছে কথাটো হৈছে কি তোমাৰ কপিখন আৰু এজন আনটো মানুহৰ কপিখনৰ মাজত পাৰ্থক্যটো কি থাকিব বুজি পাইছানে গম পাইছা মাৰ্কছটো তাত স্ক'ৰ কৰিব লাগিব মানে মাৰ্কছটো গোটেই সেনেকৈ স্ক'ৰ কৰিব লাগিব যে এইখন কপি আৰু এইখন কপিৰ মাজত পাৰ্থক্যটো কি এটাই তুমি যদি এক লাইন লিখি থৈ আহে মাৰ্কছটো তোমাক দিব বাধ্য অঁ কোৱা বিতুপন তোমাৰ ভিডিঅ'টো অন কৰা আকৌ আছে ছাৰ
অঁ ভিডিঅ' অন কৰে আকৌ মানুহ দেখা নাপালে কিয় ৰিমুভ নকৰিব, কলা কলা চলা এনেকে আন্ধাৰ হৈ থাকিলে হ'ব। ঠিক আছে বুজি পাইছা সবে, আকৌ নাইকিয়া হৈ যায় হৈছে আইডিয়াটো বুজি পাইছা না সবে? অঁ নাই তোমাক দেখা পাইছো দেখা পাইছো। ঠিক আছে যেতিয়াই চব বেচিক আইডিয়া এইটোৱেই যে যেতিয়া তোমালোকক এক মাৰ্কৰ প্ৰশ্ন সুধিব এক মাৰ্কত পাৰা পৰিশ্ৰমে এটা লাইন হ'লেও লিখি আহিবা সবে, বুজি পাইছা? সবে বুজি পাইছা এইটো কথা? অ'কে গ্ৰেট। এতিয়া দুই মাৰ্কৰ এনচাৰকেইটা তোমালোকে ভাল লিখিছা, গোটেইকেইজনেই ভালকৈ লিখিছা দুই মাৰ্কৰ এনচাৰকেইটা, তাতে একো প্ৰব্লেম নাই। ঠিক আছে দুই মাৰ্কৰ এনচাৰটো ভালেই লিখিছা, কাৰণ দুই মাৰ্কত এনেও গোটেইখিনি লিখিবলৈ বাধ্য। খালি এটা বস্তু তোমালোকে মাৰ্ক কৰি লোৱা যে দুই মাৰ্কৰ এনচাৰ এটা যেতিয়া লিখিবা তাতে পাৰা পৰিশ্ৰমে এনচাৰটো তোমালোকে তাতে এটা কেমিকেল ৰিয়েকশ্যন হ'লেও দিব চেষ্টা কৰিবা। যদি কেমিকেল ৰিয়েকশ্যন দিব পৰা স্কোপ থাকে, ঠিক আছে, কেমিকেল ৰিয়েকশ্যন যদি দিব পৰা স্কোপ থাকে তাতে এটা কেমিকেল ৰিয়েকশ্যন হ'লেও দিবা চবে মিনিমাম। কাৰণ কিয় মই ক'লো তোমাক, এটা কেমিকেল ৰিয়েকশ্যন মানে এক মাৰ্ক পাবা, বুজি পাইছা নে কি কৈছো? এটা ৰিয়েকশ্যন লিখাৰ লগে লগে তুমি এক মাৰ্কটো অট'মেটিকেলি পাই যাবা। তো তুমি তাতে যদি ভুলো লিখি থৈ আহিছা সেইটোত সেইটোতে তোমাৰ ৰিয়েকশ্যনটো তাতছে মাৰ্কছটো বেছি পাবা ন? গম পাইছা? তো গতিকে যেতিয়াই চান্স পোৱা এটলিষ্ট এটা কেমিকেল ৰিয়েকশ্যন লিখিব যত্ন কৰিবাই, কাৰণ যিহেতু এখন কেমিষ্ট্ৰি পেপাৰ, বুজি পাইছা? সেইটো হ'ল তোমাৰ মাৰ্কছ, মাৰ্কছটো মানে বেছিকে মানে লৈ ল'ব পৰা এটা টেকনিক হয়। কেমিকেল ৰিয়েকশ্যনত তুমি যেতিয়াই এটা ৰিয়েকশ্যন লিখিবা তুমি দেখা দেখি এক মাৰ্ক এটা পাই যাবা, বুজি পাইছা সবে? ক্লিয়াৰ সবে বুজি পাইছা? পাইছা? দেন ইম্পৰ্টেণ্ট এটা কথা কি, দুই মাৰ্কৰ এনচাৰটোত তোমাৰ কি হয় এক দুই তিনি চাৰি পাঁচ ছয় ছয় লাইনত চে বেছি লিখাৰ কোনো প্ৰয়োজন নাই। গম পাইছা নে? দুই মাৰ্কৰ এনচাৰ এটা ছয় লাইনত চে কোনো নিলিখিবা, মানে 40-40 শব্দৰ ভিতৰত এনচাৰটো সামৰিব যত্ন কৰিবা, বুজি পাইছা সবে? গম পাইছা? তো দুই মাৰ্কৰ এনচাৰ অকল কেমিষ্ট্ৰি বুলি মই নকওঁ, সেইটো ফিজিক্সতো তোমাৰ এপ্লিকেবল হ'ব, বায়'লজিতো এপ্লিকেবল হ'ব। যেতিয়া দুই মাৰ্কৰ এনচাৰ এটা লিখা তুমি তোমাৰ মেক্সিমাম তোমাৰ ছিক্স লাইন্স, মেক্সিমাম ছিক্স লাইন্স তুমি 40-50 শব্দৰ ভিতৰত তুমি সামৰিব চেষ্টা কৰা, বুজি পাইছা? মানে কেনেকুৱা কথা, তোমাক নাকটো দেখুৱা, তোমাৰ নাকটো দেখুৱা বুলি ক'লে তুমি নাকটো এনেকে দেখাবা নে এনেকে দেখাবা, হয় নহয়? বুজি পাইছা নে? তোমাৰ নাকটো এনেকে দেখাবা, এনেকে দেখাব দিছে এনেকে দেখাই থৈ গুচি আহিব লাগে, বুজি পাইছা? এক আছিল ৰজা, এটা সময়ত আছিল ৰজা, এনেকে লিখি থাকি লাভ নাই, এটা ৰজা আছিল বাছ, এইখিনিয়ে লাগে তোমাক, চায়েন্সে লিখি আছা তোমালোকে, বুজি পাইছা? ঠিক আছে, তো বেচিকেলি কি হ'ব, দুই মাৰ্কৰ যেতিয়া কুৱেশ্যনছ পাবা কুৱেশ্যনৰ প্ৰথম হৈছে যদি কেমিকেল ৰিয়েকশ্যন লিখিব পাৰা লিখিবাই, কাৰণ সেইটোৱে তোমাক ডাইৰেক্ট এক মাৰ্ক এটা দি দিব। ঠিক আছে, আৰু নেক্সট তোমাৰ এটা দুই মাৰ্কৰ এনচাৰত তুমি মেক্সিমাম ছয় লাইন মানে 40-50 বা 50 শব্দৰ ভিতৰতে সামৰিব চেষ্টা কৰিবা দুই মাৰ্কৰ এনচাৰ এটা, কাৰণ তাতছে বেছি লিখিলে তুমি এক্সট্ৰা মাৰ্কছ নোপোৱা নহয়, বুজি পাইছানে? আৰু মেক্সিমাম ষ্টুডেণ্টছে কি কৰে, মেক্সিমাম ষ্টুডেণ্টছ আমাৰ চাই থকা ষ্টুডেণ্টছৰ ভিতৰতো চাগে মেক্সিমামে এইটো কৰিব, কি কেনেকুৱা হয় যে দুই মাৰ্ক কেইটা অলপমান সহজ সহজ প্ৰশ্ন থাকে, গতিকে অলপ বেছি জানো বুলি ভাবি পেলাই বেছিকে লিখা যায়, এইটো মই জানো, এইটো অলপ লিখি থৈ আহোঁ, বুজি পাইছানে? এইটো অলপ জানো এইটো অলপ লিখি থৈ আহোঁ, মেক্সিমাম ষ্টুডেণ্টছৰ মেণ্টেলিটি এইটো থাকে যে এইটো ইজি, এইটো মই বিৰাট লিখি দিম, বুজি পাইছা? তো দুই মাৰ্কত এই ভুলটো কৰিব নালাগে। ঠিক আছে সবে, অল ক্লিয়াৰ? এক মাৰ্কৰ প্ৰশ্ন থাকিলে এটা লাইন লিখিব চেষ্টা কৰিবা, দুই মাৰ্কৰ প্ৰশ্ন লিখিলে তোমালোকে মেক্সিমাম তোমালোকে ছয় লাইন মানে 50 শব্দৰ ভিতৰত সামৰিবলৈ চেষ্টা কৰিবা। ঠিক আছে, আৰু মেইন কথা য'ত য'ত কেমিকেল ৰিয়েকশ্যন লিখা চান্স পায় লিখি দিবা, তাতে ডাইৰেক্ট এক মাৰ্ক পাই যাবা। অ'কে, ঠিক আছে, অ'কে। এতিয়াহে আমাৰ মেইন যোনটো কেমিষ্ট্ৰিত সবতছে ডাঙৰ এডভান্টেজটো থাকে কি, যোনকেইটা পাঁচ মাৰ্কৰ প্ৰশ্ন থাকে, ঠিক আছে, কাৰণ কিয় কেমিষ্ট্ৰিত পাঁচ মাৰ্কৰ ডাইৰেক্ট কুৱেশ্যন ইমান নাথাকে, জেনেৰেলি কেনেকুৱা কৰে, পাঁচ মাৰ্ক যদি আছে 2+3 কৰে বা 1+1+3 কৰে বা 3+2 কৰে, তো এনেকুৱা ধৰণৰ প্ৰশ্নটো মানে ভগাই দিয়ে, বুজি পাইছা? তাতো তোমাৰ কনচেপ্টটো একে, এতিয়া
তোমালোকৰ মেইন প্ৰবলেম মই পালো পাঁচ মাৰ্কৰ এনচাৰ কেইটা গোটেইকেইটাৰ ক্ষেত্ৰতে প্ৰবলেম পাইছো মই ঠিক আছে পাঁচ মাৰ্কৰ অকল দেৱৰাজে ভাল এনচাৰ লিখিছা ঠিক আছে পাঁচ মাৰ্কৰ অকল দেৱৰাজে ভাল এনচাৰ লিখিছা বেলেগ গোটেই কেইজনে পাঁচ মাৰ্কত কি কৰিছা প্ৰথম যোনটো তোমাৰ কুৱেশ্যন আছিলে যে কত গ'ল ডিফাৰেণ্ট টাইপছ মানে ৰাসায়নিক বিক্ৰিয়া কি কি প্ৰকাৰৰ থাকে প্ৰত্যেক ধৰণৰ এটাকে উদাহৰণ দিয়া তো তাতে এনেকুৱা বস্তু আহিলে প্ৰপাৰলি লিখি দিবা যে ৰাসায়নিক বিক্ৰিয়া পাঁচ ধৰণৰ থাকে এইটো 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 চিৰিয়েলি বুজি পাইছা তো সেনেকে লিখি পেলাই তুমি উদাহৰণ দিব পাৰা এক এইটো উপায় আছে নেক্সট তোমাৰ উপায় আছে কি তুমি প্ৰথমতে লিখি ল'লা ধৰা সংযোজন বিক্ৰিয়া লিখি ল'লা যেনিবা এক্সাম্পল দিছো সংযোজন লিখি পেলাই সংযোজনৰ ওপৰত এটা লাইন লিখিবা লিখি পেলাই এক্সাম্পলটো দিবা কাৰণ তোমাক পাঁচ মাৰ্ক বিচাৰিছে নহয় তোমাৰ পৰা বুজি পাইছা নে তোমালোকে মেক্সিমামে কি কৰিছা নামটো দিছা এক্সাম্পলটো দিছা নামটো দিছা এক্সাম্পলটো দিছা আগত বুজি পাইছা নে কৰিব পাৰিছা চবেই মেক্সিমামে তোমালোকে প্ৰবলেমটো কি কৰিছা তোমালোকে নামটো দিছা সংযোজন উদাহৰণ দি দিছা ইউজন উদাহৰণ দিছা গম পাইছা অপসৰণ উদাহৰণ দিছা ডি অপসৰণ উদাহৰণ দিছা অকল তুমি নামটো আৰু উদাহৰণ দিলে তোমাক মই তোমাক মই ইমান মাৰ্কছ দিব নোৱাৰো বুজি পাইছা গতিকে কি কৰিবা আৰু দ্য থিং ইজ কি দ্য প্ৰবলেম ইজ মেক্সিমাম ষ্টুডেণ্টছে উত্তৰটো এনেকেই লিখিব মেক্সিমাম ষ্টুডেণ্টছে উত্তৰটো এনেকে লিখিব তো তোমালোকৰ কপিখনত যাতে বেছি মাৰ্কছ পায় তাৰ কাৰণে তোমালোকে আৰু এটা এক্সট্ৰা লাইন লিখি আহিব লাগিব সংযোজন বিক্ৰিয়া যোনটো বিক্ৰিয়াত এটা আৰু আৰু এটা বস্তু লৈ মিলি যায় দেট ইজ সংযোজন বিক্ৰিয়া এটাৰ ওপৰত যেতিয়া ভাঙি যায় সেইটো বিয়োজন বিক্ৰিয়া এটা যে এটা লাইন লিখি পেলাই তুমি এক্সাম্পলটো দিলে পাৰফেক্ট স্কোৰ আৰু পাৰফেক্ট পাইছ পাবা তেতিয়া বুজি পাইছা চবে অ'কে এতিয়া নেক্সট তোমাক এই যোনটো সুধিছিলে যে কেঁচা গাখীৰৰ পিএইচৰ মান ছয় ই যদি দৈত পৰিণত হৈ যায় তেনেহ'লে পিএইচটো কিমান হ'ব ঠিক আছে এতিয়া চোৱা তাৰ সেইটো প্ৰশ্নৰ উত্তৰটো গোটেইখিনি ঠিকেই দিছা কিন্তু তোমালোকে কিমান আধা পেজো লিখা নাই গম পাইছা নে কি কৈছো তোমালোকে ছয় সাত লাইনৰ ওপৰত কোনো লিখা নাই তাতে বুজি পাইছানে এনেকুৱা এনেকুৱা প্ৰশ্ন যেতিয়া থাকে এনেকুৱা প্ৰশ্ন থকাৰ লগে লগে অকণমান তুমি পিএইচৰ ওপৰত অলপমান লিখিব লাগিব গম পাইছা কাৰণ তোমাক সুধিছে পিএইচ তোমাক এই প্ৰশ্নটো সোধাৰ উদ্দেশ্য এইটোৱে যে তুমি পিএইচৰ কথাটো জানা নে নাজানা গম পাইছা মই জানো যে দৈৰ পিএইচ দৈত তোমাৰ লেক্টিক এচিড হৈ যায় সেইকাৰণে পিএইচ কমি যায় এইটো কথাটো মই জানো তো তুমি আৰু সেইটো চবেই জানে কিন্তু কথাটো হৈছে কি তুমি পিএইচৰ বিষয়ে জানা নাজানা মই সেইটো তোমাৰ যাৰ পৰা জানিব বিচাৰিছো ইয়াতে বুজি পাইছা চবেই ইয়াতে তুমি অকণমান পিএইচৰ বিষয়ে লিখি দিয়াৰ লগে লগে তোমাৰ পৰা এক পেজৰ এটা ধুনীয়া এনচাৰ বনি যাব হয়নে নহয় কাৰণ চোৱা বেচিক কথা চবেইটো লিখিবাই যে দৈৰ পিএইচৰ মান ইমান থাকে যেতিয়া চৰি গাখীৰৰ পিএইচৰ মান ইমান থাকে যেতিয়া এই দৈলৈ পৰিণত হৈ যায় তেতিয়াহ'লে লেক্টিক এচিড আহি যায় হয়নে লেক্টিক এচিড অহাৰ লগে লগে লেক্টিক এচিড যিহেতু হয় এচিড এটা অহাৰ লগে লগে পিএইচৰ মান কমি আহে গতিকে গাখীৰৰ তুলনাত দৈৰ পিএইচটো কম হ'ব এইটোতো স্বাভাৱিক কথা বুজি পাইছানে কিন্তু এইখিনি লিখিলে তোমাৰ ইমান তোমাৰ ছয় লাইন বা সাত লাইন এটা হয় তাৰ ওপৰত নহয় কেতিয়াও কিন্তু মাৰ্কছ কিমান আছে এইটো এনেকুৱা যেতিয়া প্ৰশ্ন আহে যে ফাইভ মাৰ্কছ আছে কিন্তু লিখিবলৈ বেলেগ বস্তু নাই এনেকুৱা প্ৰশ্নত যোনটো মেইন কনচেপ্ট সোধা গৈছে সেই কনচেপ্টটোৰ ওপৰত দুই তিনি লাইন লিখি আহিব লাগিব তোমাক পিএইচৰ বিষয়ে সোধা গৈছে গম পাইছানে তেতিয়া যদি তুমি লিখি আহা যে পিএইচ হৈছে তোমাৰ এটা বস্তু এচিড হয় নে খাৰক হয় তাৰে তাৰে পৰিমাণটো ওলাব পৰা এটা আমি এটা যিকোনো এটা কনচেপ্ট আৰু সাধাৰণতে দেখা যায় যে এটা যদি কম্পাউণ্ড বা এটা যদি বস্তু যদি এচিডিক হয় যদি আম্লিক হয় তেনেহ'লে তাৰ পিএইচ কম থাকে আৰু সি যদি খাৰক হয় খাৰকীয় হয় তেতিয়াহ'লে তাৰ পিএইচটো বেছি থাকে এতিয়া আমি আহোঁ আমাৰ প্ৰশ্নটোৰ ওপৰত আমাক সোধা গৈছে যে এইটো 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 তো গতিকে এতিয়া তুমি নিজৰ কথাখন লিখা নিজৰ কাহিনীখন তুমি এতিয়া লিখা নিজৰ ৰামায়ণ মহাভাৰত যি লিখিব আছে এতিয়া লিখা বুজি পাইছানে আইডিয়াটো
এণ্ড দিছ ইজ এপ্লিকেবল ফৰ এনি এনচাৰ তুমি বায়লজিত লিখা তুমি ছ'চিয়েল ষ্টাডিত লিখা তুমি ফিজিক্সত লিখা তুমি য'তে নিলিখা কেলৈ যেতিয়া এনেকুৱা এটা প্ৰশ্ন পাবা য'ত লিখিবলৈ তোমাৰ বেছি বস্তু নাই কিন্তু মাৰ্কছ আছে তিনি চাৰি পাঁচ তেতিয়া তুমি সেই কনচেপ্টটোৰ ওপৰত তুমি দুই লাইন লিখি থৈ আহিব লাগিব বুজি পাইছা কারণ কারণ তাহলে গোটেই কারণ গোটেইকেইজনে পিএইচ ৰ এনচাৰটো ঠিকই লিখিছা কিন্তু গোটেইকেইজনে সেই একে কথাটোকে লিখিছা সেই ছয় লাইনৰ ভিতৰত এনচাৰটো সামৰি থৈ দিছা গোটেইকেইজনে বুজি পাইছা তো তোমাক মই ছয় লাইনৰ কাৰণে মই তোমাক পাঁচ মাৰ্ক এটা দিব নোৱাৰো গম পাইছা কি কৈছো পাইছা আৰু তাতে তোমালোকৰ দুজনে কোন দুজন মই পাহৰিলো দুজনে লেকটিক এচিডৰ কথাটো লিখা নাই এচিড হয় বুলি লিখিছা এচিডিক হৈ যায় বুলি লিখিছা কিন্তু দৈ হলে যে লেকটিক এচিড হয় এইটো কথা দুজনে লিখা নাই কোন দুজনে মই পাহৰিলো এইটো স্যার ফ্রি মার্কস এসে আছে কোনটো এইটো স্যার লেকটিক এচিড লাস্টত স্যার পাঁচটা কোয়েশ্চন আছে 3 ইনটু 5 আছে অ 3 হেতু 3 ইনটু 5 আছে কিন্তু তুমি তাতে 6 লাইন লিখি আহিলা ন অ 6 লাইন লিখি আহিলে তোমাক মই অলরেডি কলো আছোন 6 লাইন লিখিলে তোমাক মই 5 মার্ক এটা দিব নোৱাৰো তোমাৰ কপিখন চাব আৰু এজনৰ কপিখন চাব সি ডেৰ পেজ লিখি আহিব তুমি ছয় লাইন লিখিবা তোমাক তোমাৰটো শুদ্ধ হলেও তোমাক তিনি মাৰ্ক দিব নোৱাৰে বুজি পাইছা তো ইয়াৰ আমাৰ এই এই ছেশ্যনটো কনডাক্ট কৰা মূল উদ্দেশ্য আমাৰ ছেশ্যনটোৰ মূল উদ্দেশ্য এইটো হৈছে যে আমি মাৰ্কছটো কেনেকে উঠাব লাগে বেলেগৰ তুলনাত বুজি পাইছা আমাৰ মেইন ইয়াৰ ফাণ্ডাটো হৈছে সেইটো এই এই ছেশ্যনটো কনডাক্ট কৰা এনচাৰটো সবেই লিখিব মই তোমাক সেইটোৱে কথা ক'লো পাঁচ মাৰ্ক তোমালোকৰ হাতত এতিয়াও তিনিমাহ এটা দিছে গম পাইছানে তোমালোকৰ হাতত এতিয়াও তিনিমাহ আছে সবেই পঢ়িব সবেই লাষ্ট দহ বছৰৰ কুৱেশ্যন পেপাৰ চাই পেলাই এই এনচাৰকেইটা লিখি থৈ আহি যাব বুজি পাইছা কিন্তু ডিফাৰেন্সটো তাত আহিব ন যে তুমি তুমি সেই এনচাৰটো পৰিপাটিকে লিখিছা স্যার কোৱা ভিডিঅটো অফ কৰো নেকি স্যার 90% এলার্ট আহিলে দিয়া অফ কৰ অফ কৰ ইয়াৰ বেমাৰ বেলেগ ইয়াৰ মই পুৱা ক্লাছ কৰিছিলে স্যার ডুৱেডত বহুত টাইম দেখাই তাতে হয় দে তুমি তুমি ক্লাছ কৰিছিলা হয় স্যার বহুত টাইম দেখাই যে ও মুৰে মুৰে এমবি কৈছে ৰবা তোমাৰ এমবি জললে মোৰ কিয় মেছেজ আহিছে এইটো বেয়া হৈছে কথাটো অকে সো সো সবে আইডিয়াটো পাইছ ন বেসিক আইডিয়াটো কি হৈছে পাইছো অকে তাৰ নেক্সট তোমাৰ কোৱেশ্চনটো যোনটো আছিলে কি আছিলে নেক্সট কোৱেশ্চনটো ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰে অকে তো ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰে ৰিয়েকচনটো ডাইৰেক্টলি তিনিটা ৰিয়েকচন ডাইৰেক্ট আছে হয়নে এটা নৰমেল পানী এটা গৰম পানী এটা ঠাণ্ডা পানী কম পাইছা তো তোমার তিনটা রিয়েকশনে তুমি 3 মার্ক ডাইরেক্টলি পাবা কম পাইছা সো তুমি সিম্পল জাস্ট রিয়েকশন তো জি হইছে যে ধাতুয়ে যদি গরম পানির লগে বিক্রিয়া করে তেনে হলে এটু এটু হয় ধাতুয়ে যদি নরমাল পানির লগে রিয়েক্ট করে এনুকা এনুকা হয় ধাতুয়ে যদি ঠান্ডা পানির লগে রিয়েক্ট করে এনুকা এনুকা হয় কম পাইছা তো সেই তিনটা লিখিলে তুমি এনেও তোমাক 3 মার্কস এটা দিবলৈ তোমাক জেনারেলি বাধ্য হয়ে যায় কিন্তু সেই এনসারটো তুমি যদি স্টার্টিং যদি তুমি এনেকে স্টার্ট করা যে ধাতুয়ে পানির লগত বিভিন্ন বিভিন্ন ধরনের বিক্রিয়া ঘটাব পারে তোমালোকে যদি সেনেকে যদি রিয়েকশনটা স্টার্ট করব পারা তারপর তিনটা পয়েন্ট দিয়ে এনসার দিলে তোমার মার্কস তো কোনো কাটিব নোৱাৰে বুঝি পাইছা নে কি কৈছো গম পাইছা তো যেতিয়া স্কোপ থাকে মানে মোৰ কোৱা মোৰ মানে কথাটো কোৱা উদ্দেশ্য এইটোৱে হৈছে যে তোমালোকৰ কপিখন আৰু এজন বেলেগ এজন এক্স ৱাই জেড ষ্টুডেণ্ট এজনৰ কপিখন তোমালোক দুইখনৰ কপিৰ মাজত ডিফাৰেন্সটো ক'ত থাকিব সিও যদি ৰিয়েকচন কেইটা লিখি আহে তুমি যদি ৰিয়েকচন কেইটা লিখি আহা তোমালোকৰ ডিফাৰেন্সটো কেনেকৈ আনিব তোমালোক দুটাৰ বুজি পাইছা নে কি কৈছো তো তোমালোকে সেই সেই বস্তুটো চাব লাগিব যে তোমালোকৰ তোমাৰ তুমি যোনটো এনচাৰ লিখিছা এনচাৰটোৰ প্ৰেজেণ্টেশ্যনটো কেনেকুৱা হৈছে এনচাৰটো ধুনীয়া দেখা হৈছে নে নাই বুজি পাইছা তো তোমাক এতিয়া চোৱা এইটো এনচাৰ ডাইৰেক্টলি তুমি এনেকে দিব পাৰ ন যে কি কয় পানীৰ লগত বিক্ৰিয়া সমূহ হৈছে এক নম্বৰ এইটো দুই নম্বৰ সেইটো তিনি নম্বৰ এইটো তুমিতো এনেকেও লিখি থৈ আহিব পাৰা
বুঝি পাইছে কিন্তু এনেকে আনসারটো চাওতে তোমার বেশি ভাল লাগিছে নে যদি মই এনেকে লিখো যে পানির লগত যেতিয়া ধাতু রিয়েক্ট কৰে তেনে হলে বিভিন্ন বিভিন্ন বিক্রিয়া আমি দেখিবলৈ পাওঁ তারে কেতামান বিক্রিয়া আমি আপোনাক আমি তলত লিখি দিছো এনেকে লিলে বেশি সুন্দর হবনে এনেকে লিলে বেশি ধুনিয়া হবো তুমি নিজে কোৱা বুঝি পাইছে না কি কৈছো গম পাইছা তো বেসিক তোমালোকে আনসার প্রেজেন্টেশনটোত গুরুত্ব দিয়া প্রথম তো হ্যান্ডরাইটিং হ্যান্ডরাইটিং দেবরাজ হ্যান্ডরাইটিং বহুত বেয়া তোমার মানে বুঝছো না তুমি ভাইব নোয়ারা বেয়া তোমার গম পাইছা তারপর তোমার নেক্সট এইটো আইসোমার্স অফ পেন্টেন ঠিক আছে পেন্টেনর পেন্টেনর যোন আইসোমার রাখব দিছে তাতে কোনবাই সাইক্লোপেন্টেন আঁকিছে কোনে আঁকিছে সাইক্লোপেন্টেন সাইক্লোপেন্টেন নহয় নহয় কবে জানে তোমার পেন্টেনর ফর্মুলা তো কি হয় কোয়া C5H12 পেন্টেনর ফর্মুলা সি এটা আছে না জেনারেল ফর্মুলা CnH2SN+2 হয় নয় জানা সবে এইটো জানা সবে জানা তো তুমি যদি এন এর জায়গা যদি তুমি 5 বহুয়া তে কি হবো C5H2×5+2 তো H12 হবো মানে সাইক্লোপেন্টেনর ফর্মুলা কিমান C5H12 সাইক্লোপেন্টেন সাইক্লোপেন্টেন C5H10 বুঝি পেলা নে কেউ বলেছে কবিন গম পাইছা প্রবলেম তো গম পাইছা তো সাইক্লোপেন্টেন সাইক্লো সাইক্লো মলিকিউল তো কেটা হয় তোমার মনে বুঝি পাইছা নে আচ্ছা ঠিক আছে বাকি কিনে অ্যানসারটো ভালে লিখিছা আর সেই অ্যানসারটো এটা বস্তু কি কিতাবত যেতিয়া কিতাবত যে দিয়া আছে যে নামটো দিয়া আছে তারপর সরি স্ট্রাকচারটো দিয়া আছে গঠনটো দিয়া আছে গঠনটোর তলত নামটো দিয়া আছে গঠনটো দিয়া আছে গঠনৰ তলত নামটো দিয়া আছে গঠন দিয়া আছে গঠনৰ তলত নাম দিয়া আছে নোটিস কৰিছানে কিতাবত চাইছানে ধৰা পেন্টেনটো দিয়া আছে এন পেন্টেন তাৰপিছত দিয়া আছে 2-মিথাইল পেন্টেন তাৰপিছত সরি 2-মিথাইল বিউটেন তাৰপিছত দিয়া আছে 2-2-ডাইমিথাইল প্ৰপেন গমাইছা তো এইটো যদি তুমি এই নামখিনি যদি তুমি দি দিয়া তোমাৰ মার্কস তুমি কাটিব নোৱাৰে সিম্পল কথা ইয়াতে গমাইছা আৰু আৰু কোনোবাই আইসোপেন্টেন নিছে আইসোপেন্টেন কোনে কোনে দিছে মই একা নাই স্যার মাতাই নাই আইসোপেন্টেন তো কোনে দিছে আইসোপেন্টেন কোনোবাই আইসোপেন্টেন আকিছে দেৱৰাজ দেৱৰাজ আকিছে নেকি নাই আহা অনুসিয়া আইসোপেন্টেন আঁকিছিলা নায়ক স্যার পেন্টেন আঁকিছিলো মানে আইসো তুমি ও বাহ আমার মেন মানে তুমি দিতা হলে আইসো আইসো তুমি আইসো পেন্টেন তুমি আঁকা শুন আইসো পেন্টেন তুমি সোয়া এটো বস্তু দেখা পাইছ না আটকন আচ্ছা এটো হল তোমার পেন্টেন ঠিক আছে এন পেন্টেন এটো হইছে আইসো পেন্টেন ঠিক আছে তো এইটো বস্তু এনেকুৱাই হয় ন বুঝি পাইছা তো আইসোপেন্টেনও এক্সাম্পল নহয় নিওপেন্টেন তুমি নিওপেন্টেনটো যদি তুমি কৰিছা তুমি দেখিবা যে মাজত আছে কাৰ্বন ইফালে গোটেইকেইটা কাৰ্বন আছে ঠিক আছে তোমাৰ একচুৱেলি কি হয় তোমাৰ নিওপেন্টেনটো এটা 2-2-ডাইমিথাইল প্ৰপেন হয় ন হয় হয় এটা হলো গম পাইছা নিওপেন্টেনটো 2-2-ডাইমিথাইল প্ৰপেন হয় তুমি নিওপেন্টেন লিখা বা তুমি 2-2-ডাইমিথাইল প্ৰপেন লিখা কাৰেক্টটো কিন্তু তোমাৰ কি হ'ব জানানে তোমাৰ 2-2-ডাইমিথাইল প্ৰপেনটো শুদ্ধ হ'ব কাৰণ আইওপেক নেম আৰু জেনেৰেলি কি হয় তোমালোকে কিতাপখন যদি মেলি চোৱা ধুনীয়াকে আছে কি প্ৰথমতে পেন্টেন আছে তলত নামটো কি আছে এন পেন্টেন তাৰপাছত আছে 2-মিথাইল প্ৰপেন বিউটেন 2-মিথাইল বিউটেন আছে তাৰপিছত আছে ধুনীয়াকে 2-2-ডাইমিথাইল প্ৰপেন তো
এটাকে তোমার প্রথমতে ইয়াত তোমার স্ট্রাকচারটো দিয়া আছে, গঠনটো দিয়া আছে, তারপর নামটো দিয়া আছে, গঠন দিয়া আছে, নাম দিয়া আছে, গঠন দিয়া আছে, নাম দিয়া আছে, বুঝি পাইছানে? তো এক্স্যাক্টলি কেনেকে অ্যানসারটো লিখিবলৈ ট্রাই কৰিব, তেতিয়াহে তোমার মার্কস তোমার কাটা না যায়। প্রশ্ন পাবা সদায় মন রাখবা, সদায় অ্যান্সারটা সদায় পয়েন্টত লিখা, বুঝি পাইছানে? কেতিয়াবা তোমাক কেতিয়াবা এনেকুৱা হ'ব যে ডাইৰেক্টলি দুই মাৰ্কৰ কাৰণে দি দিব যে নিউলেঞ্জৰ অষ্টক্ষুত্ৰৰ যোনকেইটা মূল প্ৰব্লেম আছিলে, নিউলেঞ্জৰ অষ্টক্ষুত্ৰত কি কি ভুল আছিলে সেইকেইটা তুমি সেইকেইটা লিখা বুলি তোমাক প্ৰশ্ন দি দিব, ঠিক আছে? তো তাতে তুমি পেৰাগ্ৰাফ লিখিব পাৰা, একো প্ৰব্লেম নাই, কিন্তু পেৰাগ্ৰাফ লিখাত যে তুমি যদি পইণ্টত লিখা তুমি মাৰ্কছটো ইজিলি পাবা, গম পাইছা? এনেকে যেতিয়া নিউলেঞ্জৰ যেতিয়া এচিভমেণ্টটো আহিব বা নিউলেঞ্জৰ কি মেণ্ডেলিভৰ পৰ্যায়বৃত্ত তালিকাৰ সফলতা হ'ব, তেতিয়া তুমি ডাইৰেক্টলি পইণ্ট হিচাপে লিখি দিবা, গম পাইছা? যে মেণ্ডেলিভৰ পৰ্যায়বৃত্ত তালিকাৰ সফলতাসমূহ তলত দিয়া গৈছে, এক নম্বৰ লিখি দিবা তেওঁ ভৱিষ্যতবাণী কৰিছিলে, দুই নম্বৰ লিখি দিবা প্ৰথমবাৰ তেওঁ কেমিকেল ফৰ্মুলাৰ ওপৰত ভিত্তি কৰি পেলাই এখন পৰ্যায়বৃত্ত তালিকা উলিয়াইছিলে, বুজি পাইছা? তেওঁ কিছুমান মলিকিউলৰ নাম দি দিছিলে, আগতীয়াকৈ নাম দি দিছিলে যোনবোৰ মলিকিউলৰ নাম অহাই নাছিলে, তো সেনেকৈ মানে পইণ্ট ৱাইজ তোমালোকে এনচাৰটো লিখিবলৈ চেষ্টা কৰিবা, তবে বুজি পাইছা? পাইছো ছাৰ। ঠিক আছে, তো তোমালোকে মেইন এটা তো বেসিক্যালি আমাৰ কোয়েশ্চন পেপাৰখন ইমান টান নাছিল, ইমান সিম্পলে আছিলে, ইমানো টান নাছিলে, কিন্তু তথাপি মই এনেকুৱা কোয়েশ্চন পেপাৰ এখন দিছিলোঁ যাতে সবেই কিতাপত ইজিলি যাতে পাই নোযোৱা, ঠিক আছে? অলপ মাথা মাৰিবলগীয়া কেই বনাইছিলোঁ বাৰু, নেক্সট টাইম আৰু অলপ টান কৰিম হা পেপাৰখন, আগতে কৈ দিলোঁ, ঠিক আছে? নেক্সট টাইম পেপাৰখন কিন্তু অলপমান এটা টান কৰিম, বুজি পাইছা সবে? অনুসুয়া পাইছো স্যার, কি কইছা? নেক্সট দুই মার্কৰ যেটা অ্যানসার আহে, দুই মার্কৰ অ্যানসার আহিলে তোমালোকে মিনিমাম ছয় লাইন শব্দত চালে তোমালোকে 40ৰ পৰা 50 শব্দৰ ভিতৰত লিখিবলৈ ট্রাই কৰিবা, বুজি পাইছা সবে? পাইছো স্যার, পাইছো স্যার, পাইছা? আৰু দুই মার্কৰ কোয়েশ্চন কেটা স্পেশালি যদি তোমালোকে কেমিকেল ইকুয়েশন লিখা চান্স পোৱা লিখি দিবা, কাৰণ তাত ডাইৰেক্টলি এক মার্ক এটা পাবা, বুজি পাইছা সবে? পাইছো স্যার, পাইছো স্যার, গ্রেট। নেক্সট তিনি মার্কৰ কেটা, তিনি মার্কৰ কেটা তোমালোকৰ মূল উদ্দেশ্য হ'ব লাগে কি এনসারটো যিয়ে নহওক কেলে অকমান স্টার্টিংত অকমান ইন্ট্রোডাকশন দিব ট্রাই করিবা, বুঝি পাইছানে? মূল প্রশ্ন উত্তর তোমার যিয়ে না থাকক কেলে, মূল উত্তরটো যিয়ে না থাকক কেলে, কিন্তু অলপমান ইন্ট্রোডাকশন দিবলৈ চেষ্টা করিবা যে এইটো বস্তু এয়া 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 হয়, এইটো বস্তু এনেকে এনেকে লিখে অকমান, কি কৈছা? কেই নাম্বার আছে? তিনি বা পাঁচ, তিনি আর তিনি বা তাত, তিনি বা তাতোধিক, বুঝি পাইছা? তিনি বা তাতছে অধিক যদি নম্বৰ যদি প্ৰশ্ন আহে তেনেহ'লে অকণমান ইন্ট্ৰডাকশ্যন দিবলৈ চেষ্টা কৰিবা গোটেইকেইটাই, ঠিক আছে? এইটো কেমিষ্ট্ৰি ফিজিক্স বায়'লজি চবতে আহিব এইটো বস্তু, ঠিক আছে? আৰু এটা বস্তু কি, তিনি মাৰ্কৰ যদি তোমালোকৰ অলপ ডেছক্ৰিপটিভ টাইপ আহে যে তুমি গম পাইছা যে এনচাৰটো এনেও দীঘলেই হ'ব, ঠিক আছে? যেনেকৈ মেণ্ডেলিভৰ উত্তৰটো, তো তাত তোমালোকে পইণ্ট দিবা, বুজি পাইছা? আৰু তিনি মাৰ্কৰ, তিনি মাৰ্কৰ প্ৰশ্ন থাকিলে মিনিমাম তিনিটা পইণ্ট দিবই লাগিব,
গম পাইছা, মানে মই তোমাক চোৱা, মই মই তোমাক মাৰ্কছটো কেনেকৈ দিম চাই লোৱা। তোমাৰ তিনি মাৰ্কছ চাপজ আছে, তুমি তিনিটা পইণ্ট দিছা, ঠিক আছে। তাৰপিছত তুমি অলৰেডি ওপৰত এটা ইন্ট্ৰডাকশ্যন দি দিছা নহয়, ঠিক আছে। তো তোমাক মই যদি ইয়াৰ কাৰণে এক মাৰ্ক দিওঁ, ইয়াৰ কাৰণে দুই মাৰ্ক দিব পাৰিম, তিনি মাৰ্ক হৈ গ'ল। ইয়াৰ কাৰণে যদি তোমাক তিনি মাৰ্ক দিওঁ, সেইটো মাৰ্কটো তোমাৰ এক্সট্ৰা থাকিলে পি এইচৰ কাৰণে, বুজি পাইছা? কাৰণ কিন্তু কিছুমান পইণ্ট এনেকুৱা হৈছে একেবাৰে চুটি পইণ্ট হয়, এক লাইনতে হৈ গৈছে, আধা লাইনতে হৈ গৈছে, যে এইটো এয়া এয়া আছে, তাতো তুমি এক মাৰ্ক কেতিয়াও নোপোৱা, বুজি পাইছা? চ' সেই সেনেকুৱা সেনেকুৱা এটা যেতিয়া পইণ্ট থাকি যাব, চুটি যোনটো পইণ্ট হয়, চমু হয়, সেই চমু পইণ্টটোৰ কাৰণে তুমি মাৰ্কছটো পাই যাবা। সেই ওপৰত যে ইন্ট্ৰডাকশ্যনটো দিছিলা, তাৰ কাৰণে মাৰ্কছটো তুমি পাই যাবা, বুজি পাইছা? পাইছা? চ' বেচিক আইডিয়াটো এইটো। আৰু যদি পাঁচ মাৰ্ক থাকে, তুমি মিনিমাম পাঁচটা পইণ্ট লিখি আহিবা, ঠিক আছে? পাঁচ পাঁচ যদি থাকে, মিনিমাম পাঁচটা পইণ্ট লিখি আহিবা। পাঁচটা পইণ্ট লিখি আহাৰ লগে লগে লগত তোমাৰ ইন্ট্ৰডাকশ্যনটোতো ষ্টাৰ্টিঙত থাকিলেই, বুঝি পাইছা না সবাই? পাইছো স্যার। ওকে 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 আচ্ছা, মেন্ডেলিফৰ পজিটিভ তালিকাখনত ঠাই দিওঁতে বেছি পাৰমাণৱিক ভৰৰ মৌল একোটা, তাতকৈ সামান্য কম পাৰমাণৱিক ভৰৰ মৌল এটাতকৈ আগত স্থান দিছিল, এইটো বিফলতা নে সফলতা হ'ব? এইটো তোমাৰ বিফলতা হ'ব। পাৰমাণৱিক ভাৰ মতেহে তেওঁ কৰিব লাগিছিল, তেওঁৰ মডেলটো সেইটো বস্তু বিফলতা, কিন্তু ভৱিষ্যতৰ কাৰণে সেইটো সফলতা হৈ গল, মানে বুজি পাইছানে? মানে তেওঁৰ কাৰণ চোৱা, এতিয়া মই যদি কওঁ যে মই অকল মিঠা খাম, তেতিয়াহ'লে মই তাৰ মাজত যদি মই নিমকিটো খাই দিওঁ, তেতিয়াহ'লে এইটো মিলিব জানো? নিমিলে, কাৰণ তেওঁতো কৈছে তেওঁ মিঠা খাব বুলিয়ে কৈছিলে, বুজি পাইছা? ভৱিষ্যতৰ কাৰণে ভাল হৈছে যে ভৱিষ্যতৰ কাৰণে যে নিমকি খাব পাৰিব, বুজি পাইছা? গম পাইছানে আইডিয়াটো? সেনেকুৱা মানে তেতিয়া তুমি সেইটো কি হ'ব, তেওঁৰ যোনটো তেওঁৰ তালিকাখন যোনটো আছিলে, তেওঁৰ শ্ৰেণী বিভাজনৰ সেইটো বিফলতা হ'ব, কিন্তু ভৱিষ্যতৰ কাৰণে সেইটো সফলতা হৈ গ'ল, বুজি পাইছা? বাকী স্কুলত যাই নাই, কিছু প্ৰজেক্টৰ কাৰণে। বাৰু ঠিক আছে, ঠিক গোটেই গোটেইখিনি ভালকৈ থাকিবা, নেক্সট আছে লগ পাম, চবেই আকৌ নেক্সট লিডাৰবোৰ আহিব ট্ৰাই কৰিম, ঠিক আছে? বাই বাই, 100% এলাৰ্ট, বাই বাই, বাই বাই, বাই বাই, বাই বাই।